আৰু ইফালে বিতৰ্কিত মন্তব্য কৰি খোদ দলীয় নেতাৰে ৰোহত পৰিছে ভূপেন বৰা। ভূপেন বৰাক হকিয়ালে খোদ দলীয় নেতাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক সত্ৰৰ পৰম্পৰা মানি ভকত হবলৈ পৰামৰ্শ দিলে কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে। দিল্লীয়ে অসম কংগ্ৰেছৰ নেতৃত্বত ব্যৱস্থা কৰিব, মিলিজুলি অসম কংগ্ৰেছ চলোৱা হ'ব বুলিও মন্তব্য ৰাণা গোস্বামীৰ। আমি চলাম দল, এনেদৰে ৰাণা গোস্বামীয়ে কটাক্ষ কৰিলে ভূপেন কুমাৰ বৰাক। দলৰ সভাপতি নহয় এতিয়া ভকত হবলৈ পৰামৰ্শ আগবঢ়ালে ভূপেন কুমাৰ বৰাক। সত্ৰৰ পৰম্পৰা ৰক্ষা কৰি বা সত্ৰৰ পৰম্পৰা অনুসৰি সত্ৰৰ ভকত হবলৈ ভূপেন বৰাক আহ্বান জনালে ৰাণা গোস্বামীয়ে। কথা বতৰা কওঁতে সাৱধান হোৱাটো ভাল বুলি মন্তব্য ৰাণা গোস্বামীৰ। কথা ক'বলৈ গৈ তেখেতে কৈ থাকোঁতে তেখেতে দুটা নক'বলগীয়া অপ্ৰয়োজনীয় শব্দ ব্যৱহাৰ কৰিলে, যিটো এতিয়া তেখেতে নিজেও স্বীকাৰ কৰিছে যে মোৰ ভুলবশতঃ এইটো হৈ গ'ল, তাৰ কাৰণে তেখেতে আওপকীয়াকে ক্ষমাও খুজিছে। কিন্তু যি কি নহওক, অপ্ৰয়োজিত শব্দ ব্যৱহাৰ ওলাই গ'ল বুলি তেখেতে নিজে স্বীকাৰ কৰিছে। মই ভূপেন বৰা ডাঙৰীয়া আগতেও কৈছিলোঁ যে ৰাজনীতিৰ কথা ক'বলৈ যাতে ইমান বেছিকৈ অকল শাস্ত্ৰ কথা কৈ থাকিব নালাগে। শাস্ত্ৰ কথা ক'ব লাগে, শাস্ত্ৰ জ্ঞান হ'ব লাগে, কিন্তু শাস্ত্ৰ কথা সকলো সময়তে কৈ থকা সময় নহয়। গতিকে মই ভূপেন বৰা ডাঙৰীয়া আজি মানে অকণমান হেৰিকৈ কৈছোঁ যে যদি আপুনি ইমান শাস্ত্ৰ কথাই পাতি থাকিব লাগে, তেতিয়াহ'লে আপুনি কোনোবা এখন সত্ৰৰ পৰম্পৰা মানি, সত্ৰৰ আচাৰ ব্যৱহাৰ মানি, সত্ৰৰ নীতি নিয়ম মানি, কোনোবা সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ কোনোবা এখন সত্ৰত গৈ পেলাই ভকত হৈ থাকক। আমাৰ দলে ব্যৱস্থা কৰিব, দিল্লীয়ে আমাৰ নেতৃত্বৰ ব্যৱস্থা কৰিব, আমিবিলাকে সকলোৱে মিলিজুলি দল চলাম। তেখেতে অলপ দিনৰ কাৰণে গৈ পেলাই সত্ৰত গৈ ভকত হৈ থাকক, তেতিয়া ভাল হ'ব। তাতে শাস্ত্ৰ কথাবিলাক পাতি অলপ মনটো খোলোচা কৰি আহক। ভূপেন বৰা ডাঙৰীয়া, আগতেও এনেকুৱা উদাহৰণ আছে, মন্ত্ৰীয়ে আজি বৰ্তমান মন্ত্ৰীসভাত থকা মন্ত্ৰীয়ে এনেকুৱা মানে ইলিগেল দলবলগীয়া কথা কৈ আমাৰ কৈ পিছত যেতিয়া ৰিয়েকশ্যন হৈছে, মন্ত্ৰীয়ে মাফ খোজাৰ উদাহৰণো আছে। বহুত নেতাই কথা কৈ পিছত মাফ খোৱাৰ উদাহৰণ আছে, ভুলবশতঃ কেতিয়াবা ওলাই যায়। ভূপেন বৰাৰ দিশত যদি ভুলবশতঃ ওলাইছে বুলি ভূপেন বৰাই অপ্ৰয়োজনীয় শব্দ দুটা ওলাই গৈছে বুলি কৈছে, তেখেতে ডেফিনেটলি এই ক্ষেত্ৰত মই ভাবোঁ যে ডেফিনেটলি ৰাইজৰ ক্ষোভৰ কথা বুজি, দলৰ স্বাৰ্থৰ কথা বুজি তেখেতে যে ভুল হৈছে এইটো স্বীকাৰ কৰিব। গতিকে এইটো স্বীকাৰ কৰাৰ পিছত আৰু তাৰ কেছৰ কথা বুলি নাথাকিব, যে অকণমান কথা বতৰা কওঁতে আমি সাৱধান হোৱা ভাল। কাৰণ যিহেতু আমি নেতৃত্বত আছোঁ, আমি নেতৃত্বই যদি আমি কথাবিলাক কওঁতে সাৱধানতা অৱলম্বন নকৰোঁ, কেতিয়াবা ওলাব পাৰে, কেতিয়াবা ভূপেন বৰা নালাগে মোৰো ওলাব পাৰে, অন্য নেতাৰো ওলাব পাৰে, অন্য দলৰো নেতাৰো মুখত ওলায়। এইকেইটা প্ৰত্যেকে প্ৰতিটো দলৰ নেতা বা আমাৰ যিবিলাক দায়িত্বশীল ব্যক্তি কথা বতৰা কওঁতে সেইকাৰণে খুব সাৱধান।